পাঠ কৰিবলৈ লৈছোঁ নিবিড় অনুৰাগ মানসৰ কবিতা নুনি পকিছে সৰু। কবিতাটি তেখেতৰ ভাতৃ নয়নদীপ দত্তৰ হাতত অৰ্পণ কৰিছে। অতদিনে ঘৰলৈ কিমান বসন্ত আহিছে গৈছে ঠিক নাই, বসন্তৰ হিচাপ জানো ৰাখে কোনোবাই। শিমলু ফুলাৰ শেষত কিমানে জানে তোলাৰ সাধু, সাধু মানেই কিংবদন্তী। মাটিৰ ডলি চপৰা গছকি নোপোৱালৈকে ভাবিব পাৰি খেতি কৰাটো একেবাৰে সহজ কথা। বনগীত এটা জুৰিলেই ঘূৰি চাপি আহি থাকে বলতকেইটা। ঠিক আবতৰীয়া বানৰ দৰেই নুনি নথকা দিনত তই যে বিচাৰি চলাঠ কৰিছিলি ৰঙা পকা নুনি, সেই নুনি পকিছে সৰু। আচলতে সৰু নুনি ভালপোৱা মানুহে নুনি চিঙিব নোৱাৰে, বসন্ত ভালপোৱা মানুহে কপৌ। পদূলি মূৰত এইবেলি হুঁচৰি নুজুৰে, কোনে ক'ত কেনেকৈ আছে তেনেকৈয়ে থাক অৰণ্য সাগত নাবিক। নুনিবোৰ ৰঙা হৈ পকিছে সৰু, আকৌ যদি হাৰ পায় আকাশ একেলগে বহি ভগাই খাম দে ৰঙা পকা কেঁচা সেউজীয়া নুনি। ধন্যবাদ।